অকল মই ভিভু বৰুৱা আপোনালোকৰ মাজত আনিছোঁ যে জি এইচ এছৰ যিটো এক্সাম অনুষ্ঠিত কৰা হ'ব, যিটো ৰিটেন এক্সামিনেশ্যন তথা স্কিল টেষ্টৰ বাবে যিটো 600টা পোষ্ট আছিল টোটেল, তাৰ বাবে যিটো এক্সামিনেশ্যন অনুষ্ঠিত কৰা হ'ব, তাৰে যি এডমিট কাৰ্ড ইতিমধ্যে এভেইলেবল হৈ গৈছে। তো কিছুমান এডমিট কাৰ্ড ইতিমধ্যে দি দিছে, বাট আজি 23 তাৰিখ, 23 ছেপ্টেম্বৰ 2019 তেওঁলোকৰ কিছুমান যিখিনি পোষ্ট আছিল, বাকী যিখিনি আছিল তাৰে যি এডমিট কাৰ্ড এতিয়ালৈকে ৰিলিজ দিয়া নাই বা এতিয়া ৰিলিজ দিয়া হৈছে। তো আজি 23 তাৰিখে ৰিলিজ দিব। তো ক'ত কেনেকৈ আপোনালোকে ডাউনলোড কৰিব বা কি কি এডমিট কাৰ্ড আজি দিয়া হ'ব তাৰ বিষয়ে মই ভিডিঅ'টো আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ইয়াত আপোনালোকে দেখা পাব যে কিয় কিয় এডমিট কাৰ্ড ইতিমধ্যে দিয়া নাই। যিটো ডি এইচ এছ এডমিট কাৰ্ড পি এনৰ বাবে, সেইটো 23 ছেপ্টেম্বৰ 2019 তাৰিখে ৰিলিজ দিব বুলি কোৱা আছে। লগতে ডি এইচ এছৰ যিটো নাইট চকীদাৰ, তাৰপিছত ডি এইচ এছ এডমিট কাৰ্ড যিটো ডাক ৰুম এটেণ্ডেণ্টৰ বাবে, আৰু ডি এইচ এছৰ যিটো ৱাৰ্ড বয় আৰু গাৰ্লৰ বাবে, সেই চাৰিটাৰ বাবে যিটো এডমিট কাৰ্ড আজি 23 ছেপ্টেম্বৰ 2019 তেওঁলোকৰ ৰিলিজ দিয়া হ'ব। বাকী আপোনালোকে ডি এইচ এছৰ এডমিট কাৰ্ড যিটো চুইপাৰ, কুক আৰু ধুবি, এই তিনিটাৰ আপোনালোকে এডমিট কাৰ্ড হয়তো পাই গৈছে, বা যদি আপোনালোকে পোৱা নাই এতিয়ালৈকে ডাউনলোড কৰাৰ অপশ্যনটো, তেতিয়াহ'লে আপোনালোকে ইয়াত গৈ মই দেখাই দিম কেনেকৈ ডাউনলোড কৰিব লাগে। তাতে ডাউনলোড কৰিলে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক আছে, লিংকত গ'লে আপোনালোকে ক্লিক কৰিলে আপোনালোকে গম পাব যে কেনেকৈ ডাউনলোড কৰিব লাগে। তো মই ফাৰ্ষ্ট অফ অল দেখাই দিছোঁ কেনেকৈ আপোনালোকে ডি এইচ এছৰ যিটো এডমিট কাৰ্ড ডাউনলোড কৰিব। ইয়াত আছে এপ্লিকেশ্যন নাম্বাৰ, নম্বৰ ওৱানত দিয়া আছে এপ্লিকেশ্যন নাম্বাৰটো, য'ত আপোনালোকে নিজৰ নিজৰ যি এপ্লিকেশ্যন নাম্বাৰটো টাইপ কৰিব লাগিব। তাৰপিছত নেম, যিটো আপোনালোকে নিজৰ নাম, সেইটো কেপিটেলত লিখিব দিছে। সকলোবিলাক আখৰ, আপোনালোকৰ যিটো নামৰ উপাধি, সকলোবিলাক আখৰ আপোনালোকে কেপিটেল অৰ্থাৎ পুৰা ডাঙৰ ডাঙৰ যিটো আখৰ সেইটো টাইপ কৰিব। তাৰপিছত ডাউনলোড অপশ্যনত ক্লিক কৰিলে আপোনালোকৰ যিটো ৰেচপেক্টিভ যিটো এডমিট কাৰ্ড সেইটো ডাউনলোড হৈ যাব। আৰু এডমিট কাৰ্ডখন ডাউনলোড হ'লে আপোনালোকে গম পাব আপোনালোকৰ এক্সামিনেশ্যন যিটো এক্সাম ফিনো তথা আপোনালোকৰ এক্সামৰ ডেট সেইটো আপোনালোকে গম পাই যাব। তো দেখালোঁ মই কেনেকৈ ডাউনলোড কৰিব লাগে। তো গতিকে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, লগতে যিমান পাৰে আপোনালোকৰ ডি এইচ এছৰ যিসকলে নেকি এক্সাম দিব বা এপ্লাই কৰিছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰি দিব। আৰু লগতে চেনেলটো ছাবস্ক্রাইব কৰিলে নাপাহৰিব, কাৰণ লেটেষ্ট আপডেট সকলোবিলাক এই চেনেলটোৰ ভিতৰতে পাই যাব। কাৰণ আজি 23 তাৰিখ, টেষ্ট ছিষ্টেমটো আপোনালোকে কেনেকৈ ডাউনলোড কৰিব লাগে তাৰ বিষয়ে মই দি দিছোঁ। 23 ছেপ্টেম্বৰ দিনে ৰিলিজ হৈ যাব। যদি বৰ্তমান এতিয়ালৈকে এক্টিভ হোৱা নাই লিংকবিলাক, কিন্তু এক্টিভ হৈ যাব খুব সোনকালে। তো 5টামান বজাত আপোনালোকে চেক কৰিব পাৰিব। 5টামান বজাত যেতিয়া আপোনালোকে চেক কৰিব, তেতিয়া আপোনালোকে ডাউনলোড কৰিব পাৰিব নিজৰ নিজৰ এডমিট কাৰ্ড। তো ধন্যবাদ, লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব।